অবশ্যে আছো ৰহা সমষ্টিৰ ধেমাজি গাঁৱত। আৰু ধেমাজি গাঁৱত যি বানপানী, সেই কপিলী নৈৰ বানে বৰ্তমান বিস্তৰ ক্ষতিসাধন কৰিছে। আৰু কপিলী নৈৰ বানে বৰ্তমান ধেমাজি আৰু কুঁৱৰীয়াটিৰ যি পথ, সেই পথটো সম্পূৰ্ণভাৱে মাজতে ভাঙি পেলোৱা দেখিবলৈ পোৱা গৈছে। আৰু যাৰ ফলত এতিয়া যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে। মই ইয়াৰ যি সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশ মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ, যিহেতু এই ধেমাজি গাঁৱৰ কুঁৱৰীয়াটি সংযোগী পথৰ যিটো পুল আছিল, সেই পুলটো সম্পূৰ্ণৰূপে যোৱাকালি আচলতে কপিলী নৈৰ বাঢ়নী পানীয়ে উটুৱাই নিছে। আৰু তাৰপিছত এতিয়া পথটোৰ মাজভাগতে এনেদৰে ভাঙি যোৱা দেখিবলৈ পোৱা গৈছে। আৰু যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে। মই দেখুৱাই গৈছোঁ ইয়াৰ সামগ্ৰিক যি পৰিৱেশ, যিহেতু যোৱা তিনিটাকে বানে, কপিলী বানে বৰ্তমান কামপুৰ অঞ্চলৰ বিভিন্ন অঞ্চল প্লাৱিত কৰিছে। তাৰ লগতে ৰহা সমষ্টি আৰু কামপুৰ অঞ্চলৰ বিভিন্ন ঠাই প্লাৱিত কৰিছিল। তাৰ লগতে দেখিবলৈ পোৱা গৈছে ধেমাজি গাঁও, সেই ধেমাজি গাঁৱৰ এই পৰিৱেশ মই দেখুৱাইছোঁ। ধেমাজি গাঁও আৰু কুঁৱৰীয়াটিৰ যি সংযোগী পথ আছিল, সেই পথটো যি পুল আছিল, সেই পুলটো কালি ভাঙি নিয়ে বানিয়ে। আৰু আজি বৰ্তমান এনেদৰে দেখিবলৈ পোৱা গৈছে যে ৰাইজে আচলতে বাঁহৰ দলং নিৰ্মাণ কৰিছে, যিহেতু যাতায়াত সম্পূৰ্ণৰূপে যোৱাকালিৰ পৰা ব্যাহত হৈ পৰিছিল। বৰ্তমান ৰাইজে এনেদৰে দলং নিৰ্মাণ কৰিছে, বাঁহৰ দলং, যিহেতু যাতায়াত কৰিব লাগিব। মই মোৰ সতীৰ্থ ইয়াৰ সামগ্ৰিক যি পৰিৱেশ, সেই দেখুৱাই গৈছে। মই অঞ্চলৰ ৰাইজসকল আছে, মই তেওঁৰ লগত কথা পাতিব বিচাৰিম। দিনত দুটামান বজাত ভাঙিছে, কালি দুটামান বজাত ভাঙিছে। এতিয়া আপোনালোকে যাতায়াত তাৰপিছত কেনেদৰে আপোনাৰ ধৰক আমাৰ হেৰি ব্লকৰ পৰা অফিচাৰ আহি পেলাই আহিছে, আহি পেলাই আকৌ ধৰক হেৰি পৰা আহিছে, আপোনাৰ পি ডব্লিউ আহিছে, অফিচাৰ আহি লৈ পেলাই মানে আমাক এই ধৰক পাঁচ সাতডাল দি পেলাই মানে অহা যোৱা যাত্ৰা সেইটোহে দিছে। এনেকৈ এম এল এ চেমেলে কোনো অহা বিধায়ক অহা নাই নাই। আপোনালোকে যোৱাকালিৰ পৰা আজিলৈকে যাতায়াতটো ব্যাহত হৈ আছে, হয়? নিজে নহয়, আপোনাৰ আমাৰ ব্লকৰ পৰা মানে এইটো হেৰি দিছে কৰিবলৈ, আমি সেইটোকে কৰিছোঁ। এতিয়া আগৰ যি দুটা বান্ধ, সেই দুটা বান্ধো আপোনালোকে সোমাইছে? সোমাইছে। এইপিনে আকৌ আমাৰ আদৰ্শ গাঁওখন আছে নহয়, আদৰ্শ গাঁওখনতো আছে 28 ঘৰ মানুহ, এইপিনে আছে আপোনাৰ 80-90 ঘৰমান মানুহ, চব পানী তলতে আছে। জিলা প্ৰশাসনৰ ফালৰ পৰা কোনোবা আহিছে নাই? কোনো অহা নাই, একো খবৰ লোৱা নাই, নাই লোৱা, কোনো লোৱা নাই। ক'ব লাগিব যে বহুদিনীয়া এই পুলটো আছিল, যিটো মেৰামতি কৰা নাছিল, যাৰ ফলত এতিয়া এইবাৰ যি বাঢ়নী পানী আছিল, কপিলীৰ বাঢ়নী পানী, এনেদৰে পুলটো ভাঙি নিছে। আৰু তাৰপিছত আজি এনেদৰে তেওঁলোকে নিৰ্মাণ কৰিছে। কি ক'ব আচলতে, এই যিটো পথটো আপোনালোকৰ এচোৱা ভাঙি গৈছে, কেনেদৰে সমস্যা হৈছে? সমস্যাটো বহুত ডাঙৰে হৈছে। আমি যেতিয়া ইয়াত চি চি ব্লকৰ কাম হৈছে, তেতিয়াই আমি বহুতখিনি এম এল এ ওচৰলৈও দুবাৰ গ'ল, দুজন এম এল এ আহি পেলাই চাই গ'ল, আজি পাঁচটা বছৰ কৰি 10টা বছৰ হ'ল, দুইজনৰ ওচৰলৈ গ'লোঁ, দুইজনে আহি চাই গৈছিলেহি। আমি সমস্যাটো আগতেই কৈছিলোঁ, তেওঁলোকে যদি আগতে কোৱাহেঁতেন আজি এইটো পৰিস্থিতি নহয়। যেতিয়া আমাৰ এইটো চি চি ব্লকৰ চেংচাৰ হৈছিলে, আমি তেতিয়াই গৈছিলোঁ যে বোলো এইখিনিত আমাৰ এটা আৰ চি চি কালভাৰ এটা লাগে, কৈছিলোঁ তেওঁলোকক। তেওঁলোকে পি ডব্লিউ ডি মানুহে কয় এইটো আগতেই চেংচাৰ কৰি গ'ল, এতিয়া আমি নহ'ব, তেওঁলোকে তেনেকৈ ক'লে যে চৰকাৰৰ পিনৰ পৰা একো পশু কাৰণে সাহাৰ্য নাই, একো নাই, চাপৰ নাই, একো নাই। দেখিছে আপোনালোকে খেৰ দি দি গৰু ৰাখিছে, ঘোলাটো নাই পাবলৈ। জিলা প্ৰশাসনে কোনো খবৰ লোৱা নাই? নাই নাই, এতিয়ালৈকে একো নাই। কি ক'ব দাদা, কি ক'ম মানে, চাওক আমি আগৰ পৰাই যে কৈ আছোঁ, এই ৰাস্তাটো আমাক এখন কালভাৰ বা দলং, ডাঙৰ দলং এখন লাগে। আৰু চাওক আজিলৈকে চৰকাৰক মই ইমান দুখিব বিচাৰোঁ, চৰকাৰে আজিলৈকে ইয়াত কোনো যে চবপিনে চাই আছে, হিতাধিকাৰী কিবা চাই আছে, কিবা চাই আছে, তেওঁলোকে এই মথাইটো, বিশেষকৈ আমি ৰহা সমষ্টি বগলাজান পঞ্চায়তৰ 10 নম্বৰ ৱাৰ্ডৰ মানুহ আমি, ইয়াত এজন বিধায়ক আমাৰ ফিজুচ আছে ডাঙৰ, ইয়াত তেওঁ বিধায়কৰ পৰা এই ৰাস্তা আমাৰ যিটো মথাউৰি কাম কৰিব লাগিছিল, মথাউৰিটো কাম নকৰাৰ বাবে আজি নিবনুৱা সমস্যা বাঢ়িছে। আমি খেতি এতিয়ালৈকে খেতি কৰিলোঁ, এবাৰ ধান পেলালোঁ, ধান আকৌ পেলাব লাগিব। আমি ধানকে যিকেইটা ধান যোৱা বছৰ পাই পেলাইছিলোঁ, সেইবাৰ আকৌ পেলাই পেলাই আমি ইয়াত খেতি কৰি নিবনুৱাখিনিক কি সাহাৰ্য কৰিছে চৰকাৰে, মোক সেইটোহে আপোনালোকৰ অনুসৰণে চৰকাৰক মই জানিব বিচাৰিছোঁ। কাৰণ চাওক আপোনালোকে মথাউৰিটো নোহোৱা দুখতে বানপানীটো হৈ আছে, যদি তেওঁলোকে মথাউৰিটো সম্পূৰ্ণ কৰি দিলেহেঁতেন, এই কালভাৰটো ছিগিবলৈ নাপালেহেঁতেন, হয়নে? আৰু ছিগিবলৈ নোপোৱা দুখত আজি আজি পথাৰত পানী নহ'লহেঁতেন, আমাৰ নিবনুৱাখিনিয়ে কমচে কম আমি ধান খেতি কৰি খাই থাকিব পালোঁ। তেওঁলোকে হিতাধিকাৰী কামখিনিকে কৰি থাকিলে বাৰু হ'বনে বাৰু, কওকচোন? নিবনুৱাখিনিয়ে সমস্যা দিয়ক, তেওঁলোকে নিবনুৱাক বস্তু দিয়ক, পাঁচ টকা দিয়ক, ট্ৰেক্টৰ দিয়ক, আমি অসমীয়া যুৱকে কৰ্ম কৰি খাবলৈ আমি আগ্ৰহী নহয়। কিন্তু আমাৰ কিছুমান আৰ্থিক প্ৰব্লেমৰ দুখত আমি কৰ্ম কৰিব নোৱাৰোঁ। আজিকালি এবিঘা ট্ৰেক্টৰ মাৰিলে 350 টকা গ'লাগে, তেনেকৈ কেইবাৰ মাৰিলোঁ আমি, প্ৰশাসনৰ মানুহ কোনো নাই। ইয়াত এজন বেমাৰী মানুহৰ এতিয়া যদি মৃত্যুমুখলৈ পৰি যাব লগা হয়, কালি এই অৱস্থাত বেমাৰী মৃত্যুমুখত পৰিলেহেঁতেন, এখন নাও নাই, কলগছৰ ভূ সাজি আমি ইয়াত এই আহিবলৈ সম্ভৱ হয় নাই বেমাৰী এজনলৈ। চাওক চৰকাৰ মানুহৰ কোনো দায়িত্বহীনতাৰ বাবে আজি এখন
ইয়াত 85 ঘৰ মানুহ ইয়াত বসবাস কৰি আছো কিন্তু 85 ঘৰ মানুহ ভোট লৈ তোন তেওঁলোকে শাসন ভাৰ গ্ৰহণ কৰি আছে ন আমি 85 ঘৰ মানুহ ইয়াত 600-700 মানুহ ইয়াত জীৱিকা মানুহ আছো সেই মানুহকেইজনেতোন তেওঁলোকে চাব লাগিছিলে আমাক ইয়াত স্থানীয় ৰাইজ আচলতে তেওঁলোকে চৰকাৰ আৰু জিলা প্ৰশাসনৰ প্ৰতি আচলতে তেওঁলোকে খুব বুজাইছে কৈছে যে কোনো ধৰণৰ মানুহ চৰকাৰী প্ৰশাসন এতিয়ালৈকে অহা নাই যিহেতু তেওঁলোকৰ এই খেতি যি বৃহৎ খেতি মাটি সেই খেতি মাটি এতিয়া পানীৰ তলত বুলি ক'ব লাগিব আৰু এগৰাকী আচলতে অঞ্চলৰ যুৱক আছে কি ক'ব আচলতে যি পৰিৱেশ আমি দেখিছোঁ ইয়াতে আহি বহুত দুখজনক হ'ব কিয়নো এইটো এটা এটাই ৰাস্তা যিটো ৰাস্তাদি বহু লোক অহা যোৱা কৰে বেমাৰী মানুহ আচলতে এতিয়া পাৰ হ'ব নোৱাৰে আৰু যিটো লিং ৰোড আছিলে আৰু বিশেষকৈ আপোনালোকে দেখিছে এটা ৰিং আছিলে সেই ৰিংটো আগতে যদি ব্যৱস্থা কৰা হয় নিশ্চয় এই ঘটনাটো নঘটিলে হয় আৰু ৰিঙৰ কাষেদি আপোনালোকৰ যিটো মেইন পইণ্ট আছে সেই কাষেদি আগৰপৰাই অলপ পানী হ'লে লিক গৈছিলে আৰু বিভিন্ন সময় বিভিন্ন ধৰণৰ বিষয়বাবেক আচলতে এই কথাটো জনোৱা হৈছিলে আৰু মই যিখিনি গম পাওঁ কিন্তু তথাপিও যে এনেকুৱা এটা পৰিৱেশ হ'ব বুলি ভবা নাছিলোঁ আশাবাদী যে চৰকাৰী পক্ষ বিশেষকৈ বিধায়ক মহোদয় আৰু বিশেষকৈ মন্ত্ৰী মহোদয় আহি পেলাই ইয়াৰ উচিত ব্যৱস্থা কৰিব লাগে আৰু কিয়নো এই বহুখিনি লোক আচলতে ইয়াত বসবাস কৰি আছে বিভিন্ন ধৰণৰ ৰুগীয়া ইয়াত আছে আৰু আৰু ওচৰতে থকা যিখিনি আদৰ্শ গাঁও ইতিমধ্যে সম্পূৰ্ণৰূপে পানীৰ তলত আছে আৰু বহু লোকৰ ঘৰ এতিয়া অৱস্থা নোহোৱা হৈ আছে আশাবাদী যে সোনকালে চৰকাৰে উচিত ব্যৱস্থা গ্ৰহণ কৰিব এই তিনিটা মানে আমাক যিখিনি জুৰুলা কৰিছে সেইখিনিতো আমাৰ খেতিয়কসকলে বহুতেই ক্ষতিসাধন কৰিছে যিহেতু আমি খেতিয়ক মানুহ দুখীয়া মানুহ আমাৰ নাই চাকৰি নাই বাকৰি আমি যিটো ধান আছিলে সেইটো পেলাই কৰি আমি আজৰি হ'লোঁ এতিয়া আমাৰ খেতি কৰিবলৈকো মানে উপায় নাইকিয়া নিচিনাই হৈছে তাৰ ভিতৰতো আমাক চৰকাৰে আমাৰ সৈতে তিনিটা বানপানী হৈছে এই তিনিটা বানপানী আগতে আমি প্ৰথম যিটো বানপানী হৈছিলে সেইটোতে আমাৰ চৰকাৰে চাউল আৰু দালি অলপ দিছে তাৰপিছত এই দুইটা বানপানীত আমাক চৰকাৰৰ কোনো সাহাৰ্য বৰ্তমানলৈকে অহা নাই আৰু এই আমাৰ ওচৰতে যিটো পুল আছিলে সেই পুলটোও ভাঙি চুৰমাৰ হৈ গৈছে এতিয়ালৈকে কোনো আহি পেলাই চাইছে নে নাচাইছে আমাৰ সমগ্ৰ আদৰ্শ গাঁৱে হওক বা ধেমাজি গাঁৱে হওক এতিয়া পানীৰ তলত কিন্তু এটা কথা তেওঁলোকে অঞ্চলৰ ৰাইজে খুব বুজাইছে যে জিলা প্ৰশাসনৰ কোনো লোক আহি ইয়াত উপস্থিত হোৱা নাই তেওঁলোকক খা খবৰ লোৱা নাই কিন্তু তেওঁলোকে তিনিটাকে বান ইতিমধ্যে তিনিটাকে বানৰ তেওঁলোকে কবলত পৰিছে তৃতীয়টো বান কিন্তু তৃতীয়টো বান পৰ্যন্ত এতিয়ালৈকে কোনো ধৰণৰ জিলা প্ৰশাসনৰ লোক আহি ইয়াত আহি উপস্থিত হোৱাহি নাই।